হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পামলখি আচাৰ। গতিকে পলম নকৰি আহক, আজি ভিডিঅ'টো মাজলৈ আগবাঢ়ো। পামলখিখিনি মই ভালদৰে ধুই খৰাহি এটাত টুকি থ'লোঁ পানীখিনি ভালদৰে নিয় হ'বলৈ। এতিয়া পানীখিনি ভালদৰে নিয় হোৱাৰ পিছতে প্লাষ্টিকৰ বৈয়াম এটা লৈছোঁ, ইয়াত পামলখিখিনি ভালদৰে ভৰাই ল'ম মই। পামলখিখিনি ভৰাই লোৱা হ'ল। এতিয়া মই ইয়াত নিমখ কেইচামুচমান দি মুখনি মাৰি দুদিনৰ বাবে ৰাখি থ'ম। দুদিনৰ পিছত খৰাহি এটাত মই পামলখিখিনি বাকি লৈ ভালদৰে পানীটো নিয় হ'বলৈ দিছোঁ আৰু নিমখৰ পানীখিনি পেলাই দিছোঁ। নিমখৰ পানীখিনি আপোনালোকে ব্যৱহাৰ নকৰিব, পানীখিনি ব্যৱহাৰ কৰিলে আচাৰ সোনকালে বেয়া হৈ যায়, সেইবাবে মই পেলাই দিছোঁ। আপোনালোকে এনেদৰে বনাই চাবচোন, খুব ভাল হয় আচাৰ, বহু দিনলৈকে থাকে। এতিয়া মই ডলা এখন লৈছোঁ আৰু আমলখিখিনি ধুনীয়াকৈ মেলি দিছোঁ চোকা ৰ'দত। এয়া এতিয়া মই এদিন ৰ'দত দিয়া হ'ল, ৰ'দটো বৰ চোকা আছিলে যে সেইবাবে একেদিনা বহুত শুকাই গ'ল। এতিয়া মই ইয়াত হালধি সানি আৰু এদিন ৰ'দত দি ল'ম, তাৰপিছতহে আচাৰ তৈয়াৰ কৰিম। এইখিনিতে মই ভালদৰে ৰ'দত দি শুকাবলৈ দিম। এয়া এতিয়া মই লৈছোঁ, এয়া পাঁচফোৰণ অলপ লৈছোঁ, এয়া ৰেড চিলি পাউডাৰ, এয়া বগা সৰিয়হ। এতিয়া মই বগা সৰিয়হ আৰু পাঁচফোৰণখিনি ধুনীয়াকৈ ভাজি ল'ম। এতিয়া মই কেৰাহীত বগা সৰিয়হ আৰু পাঁচফোৰণখিনি লগতে দি ভাজি লৈছোঁ। মছলাখিনি ফটফটকৈ ফুটিবলৈ ধৰাৰ পিছতে আপোনালোকে মছলাখিনি নমাই ৰাখিব, বেছি ভাজিলে খাবলৈ সোৱাদটো কম হয়, গোন্ধটো কম হৈ যায়। তাৰপিছত মই অকণমান ফটফটকৈ ফুটিছোঁ আৰু মছলাখিনি নমাই ৰাখিছোঁ। আৰু মই একেটা কেৰাহীতে মিঠাতেল অলপ গৰম কৰি লৈছোঁ। মিঠাতেলখিনি সম্পূৰ্ণ আপোনালোকে গৰম হ'বলৈ নিদিব, তেলৰ যিটো অকণমান কেঁচা গোন্ধ থাকে সেইটো থাকিলে আচাৰখিনি খাবলৈ ভাল হয়। এইখিনি চাওক, এতিয়া ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল। এতিয়া মই মিক্সি পটটোত ভৰাই লৈ এইখিনি মিহি কৰি ল'ম। এয়া এইখিনি মই ধুনীয়াকৈ মিহি কৰা হৈ গ'ল। মই বৰ বেছি মিহিও কৰা নাই, অকণমান বিহু গোটা গোটা হৈয়ে আছে। বৰ ধূলিকৈ মিহি কৰি দিলে খাবলৈ বেয়াহে লাগে, সেইকাৰণে মই অকণমান গোটা গোটাকৈ ৰাখিছোঁ। এতিয়া মই এটা গামলাত পামলখিখিনি লৈ ইয়াত ৰেড চিলি পাউডাৰ অলপ দি দিছোঁ আৰু লগতে মিহি কৰি লোৱা মছলাখিনি দিছোঁ। হালধি দিয়াই আছে, ইয়াত মই আকৌ নিমখ ব্যৱহাৰ কৰা নাই যিহেতু মই নিমখ দুদিনৰ বাবে দি ৰাখি থৈছিলোঁ। নিমখ ধুনীয়াকৈ পামলখিখিনিত হৈ গৈছে, সেইবাবে মই আকৌ নিমখ ব্যৱহাৰ কৰা নাই। আপোনালোকে ইচ্ছা কৰিলে আৰু নিমখ দিব পাৰে যদি নিমখ অলপ চোকাকৈ খাব বিচাৰে, মই আৰু ইয়াত ব্যৱহাৰ নাই কৰা। এতিয়া মই গৰম কৰি থোৱা মিঠাতেলখিনি দি দিছোঁ আৰু ভালদৰে এইখিনি মিহলি কৰি লৈছোঁ। আপোনালোকে বহুত ভালদৰে মিহলি কৰি ল'ব যাতে মিঠাতেল আৰু মছলাখিনি পামলখিখিনিত ভালদৰে লাগি যায়। এতিয়া আমাৰ এয়া পামলখি আচাৰখিনি ৰেডি হৈ গ'ল। আচাৰ বনোৱাৰ পাছত আপোনালোকে চোকা ৰ'দত 4-5 দিনৰ বাবে ৰ'দত দিব, তেতিয়াহে আচাৰখিনি কোমল হৈ পৰিব আৰু খাবলৈও খুব ভাল হ'ব। এতিয়া এইখিনি আচাৰ মই বয়াম এটাত ভৰাই ল'ম। আজি এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ এটা নতুন ৰেচিপিৰ সৈতে আকৌ লগ পাম।
আজি ভিডিওটো যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল বাটনটো অল কৰি দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিও নোটিফিকেশন আপোনালোকে পাই থাকিব বাই বাই।